নমস্কাৰ, মই আগত কুৰ্তিটো কাটা ভিডিঅ'টো দিছোঁ, এতিয়া কুৰ্তিটো চিলাই কৰা ভিডিঅ'টো দিম, তোমালোকে চাবা। এইটো পিঠিটো আগতে আগফালে কুৰ্তিটো এইটো কৰি ল'ব লাগিব। এইটো মই গলটো কাটি দিছিলোঁ, গলটো কাটাটো তোমালোকক দেখুৱাইছোঁহে। এতিয়া গলৰ পটিটো লগাব লাগিব আগত। এইটো এই গলৰ পটিটো আগতে তুমি লগাই ল'বা। এই পটিটো আগতে লগাই ল'বা। ভি টাইপত কাটি দিছোঁ না, এই পটিটো আগতে লগাই ল'বা। মই পটিটো কেনেকৈ কাটে, ক'ৰ পৰা কাপোৰ পৰা কৰে মই দেখাই দিম, চাই থাকিবা তোমালোকে। পটিৰ লগতে কাপোৰটো ব্যৱহাৰ কৰিবা। এনেকৈ কাপোৰটো দুই ভাঁজ কৰি এনেকৈ লৈ ল'বা, এক ভাঁজ দুই ভাঁজ কৰি লৈ গলটো বহাই দিবা। এইটো গলটো বহাই দিলা, দি তুমি এই চেম্পুলতে পূৰা ভি টাইপ কৰি কাটি দিবা। পিছফালটো তুমি এনেকৈ দুই ভাঁজ কৰি ল'বা, কাপোৰটো দুই ভাঁজ কৰি লৈ এই গলটো পিছফালটো এনেকৈ বহাই দিবা। বহাই দি এতিয়া যিমান কাটা আছে সেইখিনি কাটি দিবা। এনেকৈ আগফাল পিছফাল কাটা হ'ল, এতিয়া চিলাই কৰোঁ চাই ল'বা। পটিটো যে লগাবা, গলটো পটিটো লগাৰ সময়ত চিধা কৰি ল'বা। কুৰ্তিটো তুমি চিধা কৰি ল'বা। এই পিছলৈ ফুলবিলাক দেখিছানে, চিধা হৈ আছে, চিধা কৰি ল'বা। লৈ গলৰ পটিটো এনেকৈ উঠে, এই পূৰা কাটাত এনেকৈ লগাই দিবা। পূৰা পটিটো এতিয়া গলৰ এইটোত য'ত কাটিছোঁ কাটাখিনি তেনেকৈ লগাই দিবা। পূৰা লগাই দি একদম এই মাথাৰ পৰা চিলাই কৰি আহিবা। এই মাথাৰ পৰা চিলাই কৰিবা। এইখিনিত ভাঁজ দিবা এটা, এইটো ভি টাইপৰ না, ডাইৰেক্ট চিলাই কৰি দিলে ফিনিচিংটো বেয়া হ'ব। এইখিনিত ভাঁজ দি পেলাই এনেকৈ ঘূৰি দিবা। তাৰপিছত চিধাই আৰু ইয়াকলৈকে মাৰি লৈ যাবা। এইটো পটিটোতো মাৰা হ'ল, দেখিলা না? এইটো বেছি হৈছে, এইখিনি কাপোৰ কাটি দিয়া। তাৰপিছত তুমি পটিটো এই কাপোৰটো চিধাই থাকক, পটিটো উল্টাই ল'বা। এনেকৈ উল্টাই লৈ পেলাই আৰু মিচিঙত মাৰি দিবা। এইটো চাই লৈছা না তোমালোকে? পটিটো ভিতৰত দি মাৰি দিছোঁ। এইবাৰ এই পটিটো ওপৰেদি বহাই দিবা। বহাই দিম, এই পটিটো ওপৰেদি দিলে মানে এটা ডিজাইন হৈ যাব। ভি টাইপত এনেকৈ পটিৰ লগত থাকে, সেইকাৰণে মই পটিটো লগাই দি আছোঁ ওপৰত। এইটোৰ ওপৰত দিয়ে এই পটিটো লগাই দিবা। এনেকৈ অলপ অলপ বগা কৰি উলিয়াই ৰাখছোঁ মই। এইটো মানে দেখাত ভাল দেখা হ'ব, পাইপিং হেন কৰি। এতিয়া এইখিনি তোমালোকে বুজি নাপাবা যে এইখিনিত কেনেকৈ লগাম। এইখিনি তুমি এনেকৈ এটা ভাঁজ দি দিবা। এই পটিটো এটা এনেকৈ ভাঁজ দি দিবা। ভাঁজটো দি এনেকৈ ঘূৰাই দি দিবা। তাৰপিছত এনেকৈ আৰু এইটো দৰে চেমটো চাই এনেকৈ চিধাই লগাই আহিবা। চিলাইটো এইফালে আৰু এটা মাৰি দিবা, নহ'লে পটিটো এনেকৈ উঠাই থাকোঁ কেম্বা দেখোঁ, এনেকৈ আৰু এটা চিলাই মাৰি দিবা। এইখিনি চিধাই চিলাই কৰি আহি এইটোত মিচিংটো উঠাই দি এইখিনি এনেকৈ দি দিবা। এতিয়া চিলাইটো ইফালে আৰু চিধাই মাৰি দিবা। এইটো হৈ গ'ল, এইটো আগফালটো হৈ গ'ল। পিছফালটো মই চিলাই কৰিম, পিছফালটো চাই ল'বা। পিছফালটোতো তোমাক কাপোৰটো চিধা কৰি ল'বা। এনেকৈ চিধা কৰি লৈ এই পটিটো এনেকৈ বহাই দিবা। পটিটো এনেকৈ বহাই দিবা, দি ডাইৰেক্ট ইয়াৰ পৰা মেচিনত মাৰি যাবা। শালৰ পাতাটো কান্ধাটো তুমি এই কাপোৰটোৰ লগত এইটো দেখিছানে, এইটো কাপোৰ এই পটিটোৰ লগত এইটো লগাই দিবা। এনেকৈ ডাইৰেক্ট এই পটিটোৰ লগত ডাইৰেক্ট দি এইটো মটকাই দি এনেকৈ এই জইনটো দি দিবা। এইটো কান্ধাটো মনত ৰাখা, এইটো কান্ধা, এইটো জইনটো দিবা। এইটো জইনটো যেনেকৈ দিছোঁ চেম এইটো জইন এনেকৈ দিবা। এই পটিটো উঠাবা, উঠাই এইটোৰ লগত জইন কৰি ডাইৰেক্ট এনেকৈ তুমি ভাঁজ কৰি এইটো যেনেকৈ দিছোঁ চেম এইটো এনেকৈ দিয়া, দি এইটো চিলাই কৰি দিয়া। চিধা কৰি লৈ এই পটিটো এইটো চিধা হ'ল না, এইটো চিধা হ'ল। চিধা হোৱাৰ পিছত এই পটিটো চাইছা না তোমালোকে? এই বস্তুটো এই কান্ধাটো এই কান্ধাটো এনেকৈ এইটো ইয়াৰে পৰা চিলাইটো দি দিয়া। এই পটিটো মই চিলাই দিয়া নাছিলোঁ, এই কান্ধাটোত জইন দিয়াৰ কাৰণে। এতিয়া জইন দিয়া হ'ল না, এইটো উল্টাই লৈ পেলাই এই পটিটো মাৰি দিবা। এতিয়া কোনো পাইপিং চাইপিং দৰকাৰ নাই, এইটো পিছফালে থাকিব, পাইপিং নালাগে। মানে উল্টে এইটো আৰু এটা চিলাই দি দিয়া। এই বস্তুটো নহ'লে এনেকৈ হৈ থাকিব, ভাল লাগবা নাই। এইটো আৰু উল্টাই লৈ এনেকৈ চিলাই এটা দি দিবা মেচিনত। ফিটিংটো কৰবা পূৰা এই কান্ধাটোৰ পৰা পূৰা একদম সমান কৰি বস্তুটো ল'বা। এনেকৈ সমান কৰি লৈ মইতো এইটো ফিটাৰ মাপ জোখত কটা নাই না, মই মেজাৰমেণ্ট বহাই পেলাই এই বস্তু তুমি এতিয়া এই বস্তুটো যে চিলাই কৰবা তুমি পূৰা একদম সমান কৰি ল'বা। এনেকৈ যাতে ক'তো কোচমোচ নাখায়, সমান কৰি লৈ এইটো কি কৰিব লাগিব এতিয়া, মানে কুৰ্তিটো তোমাক যিখিনি ফিটিং লাগে তোমাৰ ফিটিঙত এই মেজাৰমেণ্টটো বহাই দিব লাগিব। মই এই মেজাৰমেণ্টতে কাটছোঁ না, এইটো বহাই দিব লাগিব। এতিয়া
এই মেজাৰমেণ্টটো ওপৰত বহাই দিবা এনেকৈ ওপৰত বহাই দিবা তুমি ওপৰত বহাই দি পেলাই পূৰা একদম সমান কৰি ল'বা যাতে বস্তুটো টেৰা বেকা নাথাকে এইটো পূৰা এনেকৈ সমান কৰি লৈ ৰঙেদি ৰংটো এই ৰঙেদি তোমাৰ তাত যদি ৰং নাই কলম দি দিবা এই পূৰা চেম কঁকালৰ পৰা এইটো দাগ দি দিবা এটা এই কঁকালৰ পৰা তুমি এনেকৈ পূৰা ডাইৰেক্ট চিধাই দাগটো দি যাবা চিধাই দাগটো দিলা এফালে দিলা ফিৰ এফালেও এনেকৈ দাগ দি দিবা এফালে এনেকৈ দাগটো চিধাই দি গ'লা তোমাৰ ফিটিঙত পূৰা এইটো হৈ গ'ল না তাৰপিছত এই কঁকালৰ এইখিনি এই ফালাটো যিমান থাকে এইখিনিলৈকে আৰু এনেকৈ দাগ দি দিবা মোৰ তাতে জাগাটো অলপ কম হৈছে সেইকাৰণে অলপ দিগদাৰ লাগছে এইটো পূৰা দাগটো তুমি একদম তলকলৈকে দি দিবা এইটো মই দাগটো দিলোঁ চাই ল'লা না তোমালোকে এতিয়া যাতে কাপোৰটো পিছলা পিছলি নহয় তোমাৰ তাতে যদি পিন চিন থাকে পিন চিন মাৰি ল'বা এই এটা মাৰি দিলোঁ এফালে এই এটা এনেকৈ দুটা এই চাইডে মাৰিলোঁ এই চাইডে দুটা মাৰি দিবা এই চাইডে মাৰা হ'ল তাৰপিছত তুমি এতিয়া মেজাৰমেণ্টটো উঠাই দিলোঁ একো নহয় আৰু পিছলা পিছলি নহয় এতিয়া তুমি এই এৰে পৰা একদম এই চাইডৰ চিলাই কৰি ল'ব লাগিব দুটা চাইড এই যে চাইছা না তোমালোকে এই কঁকালৰ এই দাগটো দিছোঁ মই এই দাগটোৰ পৰা ডাইৰেক্ট চিলাই কৰি যাবা এই দাগটোৰ পৰা কঁকালৰ পৰা পূৰা এইখিনি ডাবুল চিলাই মাৰি দিবা ডাবুল মাৰি দিবা যাতে খুলি নাযায় এইবাৰ ডাইৰেক্ট মাৰি যায় সেইটো চাইডৰ চেম এনেকৈ মাৰি লওঁ এতিয়া তোমাৰ এই যে বাৰাবিলাক আছে এইবিলাক অলপ অলপ কৰি কাটি নিবা যাতে ভিতৰত জাগা ৰাখা লাগিব বস্তু যদি সৰু ডাঙৰ হয় খুলি ল'ব পাৰিবা ডাইৰেক্ট একদম এই দাগক ভাজে ভাজে কাটি যাবা এই দাগটো ভাজে ভাজে দাগক পূৰা নাকাটবা এইটো কাটি দিলোঁ হৈ গ'ল এইটো চিলাই কৰিম একদম এই মূৰৰ পৰা চিলাই কৰি আনিবা ডাইৰেক্ট চিলাই কৰি আনি এৰে পৰাই তুমি এই নিচানাটো লগাব লাগিব এই যে কঁকালৰ এইখিনি বস্তু বহুতে মিলাব নাজানে সেইকাৰণে তুমি একদম তাৰে পৰা চিলাই কৰি আহোঁতে এইটো বস্তু ভালকৈ ধ্যান ৰাখবা এই চিলাইটোতে এই বস্তুটো দুই চাইড কৰি দিবা এইটো চাইডত এফালা হ'ব এইটো চাইডত এফালা হ'ব তো এই চাইডটো তুমি এৰে পৰাই বস্তুটো এই কঁকালৰ যে এই জইনটো বহুতে মাৰবা নাজানে চিলাইটো কেম্বা হৈ যায় তো মই দেখাই দিছোঁ তোমালোকৰ এই জইনটো এই দুটা ভাগ হ'ব এইটো একফালৰ চাইডৰ আৰু এইটো চাইডত তুমি এই পূৰা এই চিলাইখিনিতে সেইকাৰণে এইটো মজবুত কৰি মাৰি দিব লাগে যাতে খুলি নাযায় এৰে পৰাই তুমি এইটো বস্তু ভাজ কৰি দিবা এই পটিটো এৰে পৰাই পূৰা ভাজ কৰি দি পেলাই এনেকৈ চিলাই লৈ আহিবা একেলগে এই চিলাই আনি ডাইৰেক্ট চিলাই কৰি আহি এইখিনিত ৰখাই দিবা ৰখাই দি মেচিনটো ঘূৰাই দিবা কাপোৰটো ঘূৰাই দি আৰু এই চাইডৰটোও চেম সেইটোৰ দৰে এনেকৈ মটকে দিবা এইখিনি মটকে দি পেলাই অলপ চিলাই কৰি দিলা ফিৰ আৰু ঘূৰাই দিলা ঘূৰাই দি পেলাই একদম ইয়াৰে পৰাই বস্তুটো ভাজ কৰি এই একদম তললৈকে চিলাই কৰি লৈ যাবা কিন্তু এইটো বস্তু এনেকৈ টানি নাখিবা টানি থাকিলে দিগলা হৈ যায় একদম লাহে একদম নৰম ভালকৈ লাহে কৰি ধৰি বস্তুটো ভাজ কৰি দিবা এনেকৈ লাহে কৰি দিবা এনেকৈ যদি টানি থাকা এই চাইড পূৰা দিগলা হৈ যায় দেখো এই মই কেনেকৈ দিছোঁ চাইছা না তোমালোকৰ ভিডিঅ'টো ভালকৈ ধ্যান দি চাবা নিজে নিজে বনাব পাৰিবা এইটো যদি তুমি এক চাইড টানি থাকা বস্তুটো পূৰা দিগলা হ'ব মিলাব নোৱাৰবা চাইছা না মই যেনেকৈ দিছোঁ মোৰ দিগলা হৈছে মোৰতো হোৱা নাই তোমালোকে চেষ্টা কৰবা তোমালোকৰো হ'ব এই বস্তুটো পূৰা সমান হৈ গ'ল না যদি মই এটা চাইড টানি থাকিলোঁ হয় পূৰা দিগলা হৈ গ'ল চাইড এনেকৈ তলৰ পৰাই ডাইৰেক্ট লৈ যাবা চিধা একদম তলৰ পৰা মই তোমালোকক দুটা বুজাই দিছোঁ আগতটো বুজাই দিছোঁ এইটোতো বুজাই দিলোঁ ভালকৈ চাই ল'বা দিয়া নাই মই কোনো ফিটাৰ মাপজোখ দিয়া নাই এই যে এৰে পৰাই একদম একেলগে আগতটো বুজাই দিছোঁ এইটোতো কৈ দিলোঁ এই দুটা ভাজ এটা এইটো চাইডে ৰাখা এটা এইটো চাইডে ৰাখা ৰাখি তুমি এৰে পৰাই একদম এইখিনি মূৰাই দিবা এনেকৈ এৰে পৰাই মূৰাই দি আৰু অলপ চিলাই কৰা আৰু অলপ চিলাই কৰি এনেকৈ ৰাখি দিবা দি ঘূৰাই দি এইটো অলপ চিলাই দি দিয়া এইটো হৈ গ'ল না তাৰপিছত এইটো চেম এনেকৈ এইটো আৰু তুমি এনেকৈ চিলাই কৰিবা আগত যেনেকৈ বুজাই দিছোঁ এইবাৰ তুমি এইটো নাটানবা একদম লাহে লাহে কাৰণ এইবিলাক পাতল কাপোৰ যদি এক চাইডে বেছি ভিৰ পৰে বস্তুটো সেই হৈ যায় কেৰা বেকা হৈ যায় সেইকাৰণে তুমি এৰে পৰা একদম লাহে লাহে বস্তুটো দিব লাগিব যিকোনো মোটা হওক পাতলা হওক তুমি এনেকৈ লাহে কৰি দি চিধা একদম তললৈ যাবা এয়া মই চাইছে না মোৰ পৰা সমান হৈ আছে এইটো হৈ গ'ল না এই দুই ভাঁজ পূৰা সমান দি দিবা যাতে বস্তুটো টানলিও ইফালে নাই 4 ইঞ্চি ৰাখছোঁ 4 ইঞ্চি যদি মই কাটি দিওঁ 1 ইঞ্চি কমি যাব 3 ইঞ্চি থাকিব আৰু এইটো চাইড হ'ল তোমাৰ 9 ইঞ্চি ৰাখছোঁ 9 ইঞ্চি দিলা কিন্তু পূৰা দাগত কাটবা নৰবা এনেকৈ তুমি তেৰা কৰি কাটি দিবা কাটি যায় এইখিনিত অলপ বেছি ৰাখি দিবা এইখিনিত
মই এইখিনি কিয় বেছি ৰাখছোঁ বুজি পাইছা মই যেতিয়া হাতটো লগাম হাতটো লগৰ সময়ত এই বস্তুটো চিলাই কমি যাব আৰু এইটো চাইডে যে 4 ইঞ্চিতে কাটি দিছোঁ আৰু 1 ইঞ্চি কমি যায় এইটো 3 ইঞ্চিত থাকি যাব তুমি হাতটো পুৰা এনেকৈ জুখি লৈ কাটি দিবা আন্তাজত কাটলি বেছি যাব বেছি চিকনা হ'ব ভাল লাগবা নাই এতিয়া মই চিলাই কৰিম তোমাক হাতটো দেখাই দিম মানে 2 পাঁচটা এই জইনটো দি ল'বা চিলাই চাইছানে এই জইনটো আগত দি ল'বা কাটি দিলা তলটো মুগাই ল'বা এনেকৈ লগাবা এইটো হয়তো ডাঙৰ হ'ব পাৰে এইটো কম হ'ব পাৰে সেইকাৰণে একদম ইয়াৰ পৰা ডাইৰেক্ট চাই ল'বা এতিয়া মই কম পুৰা বৰাবৰ হৈ গৈছে তথাপি অলপ এইখিনিত মানে জোৰাটো দিলে এই চাইডটো যদি তোমাৰ কেতিয়াবা টান হয় খুলি লওঁতে সুবিধা হ'ব আৰু যদি পুৰা চেম টু চেম এইখিনিত বহাই দিওঁ তো কেতিয়াবা যদি খুলবা গ'লে হাতৰ প্ৰব্লেম হৈ যাব সেইকাৰণে মই এই চাইডত অলপ কাপোৰ জোৰা দিম চাই ল'বা চেম এনেকৈ মিলাই লৈ এইটো চাইডত চিলাই কৰি দিবা এইটো পুৰা চেম এই জইনৰ পৰাই লগাই দিবা এটা চিলাই দিছিলোঁ না এতিয়া ডাবুল চিলাই দিবা ইয়াৰে পৰা মাৰি লৈ যাবা এই চিলাইটোৰ ঘূৰি ঘূৰি একদম একেলগে আনা হাতত লগে একদম হাতক লগে আনি এইখিনি যে আছে বাৰাখিনি কাটি দিয়া একদম এৰে পৰাই লৈ যাবা এঘাৰ হয়তো তোমাক 12 লাগব পাৰে মই 11 দিলে ফিতাটো 2 ভাঁজ কৰি ল'বা এনেকৈ ফিতাটো 2 ভাঁজ কৰি লৈ ইয়াৰে পৰা ধৰবা একদম মূৰৰ পৰা ইয়াৰে পৰা ধৰি এই যে 11 দাগটো পছে না এইখিনি একে চিধাই আৰু এটা চিলাই মাৰি দিয়া এটা চিলাই মাৰি দিয়া এনেকৈ কিন্তু চিলাইটো চিধাই নেন্দা এনেকৈ টেৰা কৰি আনবা টেৰা কৰি আনি এইখিনিত ৰখাই দিলা এই হাতখনৰ ফিটিঙত এইটো আনি এই চিলাই চিধা চিধি এইটোত আৰু এটা চিলাই দি দিয়া এনেকৈ দুটা আনবা এইটো হৈ গ'ল ওপৰৰ কাপটো হৈ গ'ল চলাটো এবার তলৰটো তোমাৰ সমান আছে না চাই লোৱা এই দুটা পাত্তা তোমাৰ সমান একদম এই কঁকালৰ পৰা পুৰা সমান কৰি চাবা এই সমান আছে না সমান আছে এইটো চাইডে আৰু এইটো চাইডেও সমান আছে না চাই লোৱা এইটো চাইডেও পুৰা সমান আছে এটা তুমি এৰে পৰা এই তলৰ পৰা এইখিনি মুৰাই দি এইটো পটিটো অলপ ডাঙৰকৈ মাৰি দিবা এইটো ডাইৰেক্ট চিলাই কৰি যাবা এনেকৈ চিলাই কৰিবা এই কঁকালৰ পৰা একদম ডাইৰেক্ট এইটো লগে সমান থাকে না চাই ল'বা সমান আছে না পুৰা এই সমান এইখিনিত চিলাই দিবা এইটো আৰু এই কুৰ্তিটো পুৰা চিলাই কৰা হৈ গ'ল এই চাইডবিলাক চিলাই কৰি দিবা পাৰা তোমালোকে নিজে এইটো কুৰ্তিটো তোমালোকক চিলাই কৰাও দেখাই দিলোঁ কাটাটোও দেখাই দিলোঁ তোমালোকৰ ভিডিঅ'টোত ভালকৈ চাবা চিলাই কৰা কাটাও মানে চিলাই কৰাও শিকিব পাৰিবা কাটাও শিকিব পাৰিবা আৰু তোমালোকৰ যদি চেনেলটো ভাল লাগছে চেনেলটোত মোক এটা লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখবা এনেকুৱা মানে কুৰ্তি প্লাজো ভিডিঅ'বিলাক চব মই তোমালোকৰ তাতে দি থাকিম তোমালোকে চাই নিজে নিজে শিকি যাব পাৰিবা